থিয়েটার সবাল সর্ব খারগুলি দাদা তোর পারে যাম আমি খাই থিয়েটারের প্যান্ডেলত বহি আছে মানুহ আহাই নাই এতিয়া খালী হৈ আছে আমি একদম প্ৰথমতে চাটকেইটা পুৰা খালী হৈ আছে আমি মানে অলপ সোনকালে আহিলোঁ দাদা বৌ আরতি লগোৱা বন্তি জনোৱা ঘটি ওলাহে ৰে আদৰি পূজাৰী ইমানবোৰ বস্তু খাই মোৰ গেছ বা এচিডিটি নহ'বনে নহয় কাৰণ মোৰ লগত সদায় আছে মোৰ বন্ধু ইফাচিড গতিকে আপোনালোকেও চিন্তা নকৰিব গেছ হওক বা এচিডিটি হওক লগ কেৱল ইফাচিড এতিয়া ইফাচিড চুগাৰ ফ্ৰী সদায় আগুৱাই যাব লাগিব খুজি দুখুজি সপোনৰ সুৰি মুঠতে খুজিলো আজি গুৰুজনাই কৈ গৈছে কলি ধৰি নাম শাস্ত্ৰতো লিখা আছে নামে সে কল্যাণ কুকুৰ শৃগালৰ ৰুৱাত মাতো আছে ৰাম নামৰ মালা গাথি কৰা নিজ কাম গোপাল গোবিন্দ লোৱা হৰিনা কি যে সুমধুৰ এই হৰিনাম গুৰুজনাই কৈ গৈছে কলিৰ হৰিনাম এই সাধারণ প্রশ্নের উত্তরটো তোর হাতত নাই তই হইছ এইখন চহরের বিখ্যাত ব্যবসায়ী বিভূতি রঞ্জন চৌধুরীর একমাত্র সন্তান
প্ৰেচিডেঞ্চি কলেজত তোক মই পঢ়ুৱাই দিছোঁ বাৰে বাৰে প্ৰতিদিনে মোৰ ব্যৱসায় ধান দিবলৈ কোৱাৰ পাছতো তই টিঘিল গিলাই ঘূৰি ফুৰিছ আড্ডা মাৰিছ ক্ৰেম খেলিছ ক্ৰিকেট খেলিছ সাজু হ কলিকতালৈ যাবলৈ সাজু হ কলিকতা দেউতা আকৌ কলিকতা আপনার ভালো হেঙুলি হেঙুলি উদুলি মুদুলি মনৰ মৰমৰ পদুলি হেঙুলি হেঙুলি উদুলি মুদুলি মনৰ মৰমৰ পদুলি হেঙুলি হেঙুলি উদুলি মুদুলি মনৰ মৰমৰ পদুলি মই অহাৰ কাৰণে বেয়া পাইছা তুমি কিন্তু বৰ অকৃতজ্ঞ কালি মই তোমাক এজন নৰপিশাচৰ পৰা বচাইছোঁ তোমাৰ সন্মান ৰক্ষা কৰিছোঁ তাৰপিছত তুমি আজি মোৰ মাতৃকাত যাব ওলাইছা মোৰ ভয় লাগে ভয় লাগে কাৰ চহৰৰ মানুহ ধনী মানুহ মই বাৰু চহৰৰ হয় কিন্তু ধনী নহয় আপোনাক দেখিলে গম পোৱা যায় আপুনি ধনী মানুহ মই ধনী নহয় মোৰ দেউতাহে ধনী মানুহ আৰু পিছে কোনো মানুহ ধনী বা দুখীয়া নাথাকে সকলো মানুহ একেই ভোক ক্ৰিয়া টোপনি সকলো একেই তুমি পানী নিবলৈ আহিছা তোমাৰ কলহত কিন্তু পানী নাই মই পানী ভৰা বুলি পাহৰিছোঁ কালিৰ পৰা মই কথাবোৰ পাহৰি যাব লৈছো ভোক পিয়াহ নালাগে টোপনিও নাই হৃদয়খন খালী মোৰো কালি মই ইয়াৰ ঠিক গৰ্বৰ হৃদয়খন হেৰুৱা তাকে বিচাৰি আহি নৈ পাৰ পালোহি মই কিন্তু মোৰ হৃদয়খন হেৰুওৱা নাই কোনোবাই চুৰি কৰি লৈ গৈছে ঘৰত পানী আছে তথাপিও পানী দিবলৈ অহাৰ চলেৰে মই মোৰ হৃদয়খন বিচাৰি আছোঁ নিবিচাৰিবা তোমাৰ হৃদয়খন মোৰ হৈ থাকিব লাগিব আৰু মোৰ হৃদয়খন তোমাৰ হৈ থাকিব লাগিব এদিন দুয়োৰে এখন হৃদয় হ'ব তাতে মৰমৰ নৈ বৈ থাকিব মই যাওঁ পিতাই বিচাৰি মোকো লৈ যোৱা তোমাৰ লগত ক'লৈ তোমালোকৰ বস্তি লৈ মই যে ক'তো শান্তি পোৱা নাই পাৰিব আমি থকা ঠাইত থাকিবলৈ পাৰিব আমি খোৱা খাদ্য খাবলৈ কিয় নোৱাৰিম তুমি যি খাদ্য খাই জীয়াই আছা সেই খাদ্য খাই মই কিয় জীয়াই থাকিব নোৱাৰিম মই যাওঁ এতিয়া আকৌ কেতিয়া লগ পাম আপুনি যেতিয়া কয় আপুনি নহয় তুমি মোৰ লাজ লাগে তুমি বুলি মাতা না অ'কে যোৱা আজি
সিহঁতৰ চাই চাই আহি আছোঁ